बहुत मार मारा था हमें हितेश्वर साइकिया ने, बहुत पीटा था हमें। बखिष्ठत अमित शाहर अकपत स्वीकारोक्ति এসময়ত অসমত আৰক্ষীৰ মাৰ খাইছিল শাহে। সেয়া আছিল আশীৰ দশক, অসমত তেতিয়া চলিছিল বিশ্বকপোৱা ছাত্ৰ আন্দোলন। চন 1983, অবৈধ নিৰ্বাচনেৰে দিছপুৰ দখল কৰিছিল কংগ্ৰেছে, আৰু সেই সময়ত নিৰ্বাচনৰ বিৰোধিতাত হিংস্ৰ পৰিৱেশৰ সৃষ্টি হৈছিল অসমত। অসম আন্দোলনৰ সমৰ্থন জনাইছিল অটল বিহাৰী বাজপেয়ী, এল কে আদৱানীকে ধৰি ভাৰতৰ বহু নেতাই। সেই সময়তেই অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ হৈ অসমলৈ আহিছিল এতিয়াৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আৰু তেতিয়াই ঘটিছিল ঘটনাটো। হিতেশ্বৰ শইকীয়া চৰকাৰৰ আৰক্ষীয়ে প্ৰতিবাদী ছাত্ৰসকলক কৰিছিল প্ৰহাৰ। এই প্ৰহাৰৰ পৰা বাচি যোৱা নাছিল তৰুণ ছাত্ৰ নেতা অমিত শ্বাহ। বহুত মাৰ মাৰা তা হমে হিতেশ্বৰ সাইকিয়া নে, আৰু নাৰে লগাতে থে আসাম কি গলিয়া সুনি হে, ইন্দিৰা গান্ধী খুনি হে, বহুত পিটা থা হমে। উস ৱক্ত কল্পনা নাই থি কি ভাৰতীয় জনতা পাৰ্টি কবি আপনে বুতে পর আসাম কে অন্দর দো দো বার সরকার বনাকর ইয়াহা বিকাশ কা রাস্তা প্রশস্ত। শনিবাৰে ৰাজ্যিক বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয়ৰ উদ্বোধনী অনুষ্ঠানত এনেদৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে ৰোমন্থন কৰিলে জুয়ে পোৰা 83ক। চহৰ এই ৰোমন্থনৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়া কংগ্ৰেছৰ। প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পুত্ৰ তথা অসম বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ চিধা চিধি কথা। দুখ কৰিছিল বাবে আৰক্ষীয়ে প্ৰহাৰ কৰিছিল অমিত শ্বাহক। তেনেকৈ কোৱাটো ভুল, আৰু তেখেতে বোধ কৰোঁ আইন বিৰুদ্ধ কাম কৰিছিলে, কাৰণ যদিহে আইনৰ বিৰোধী কাম নকৰে তেতিয়াহ'লে অসম পুলিচ বা অসম প্ৰশাসন এনেকুৱা নহয় যে যাকে তাকে মাৰিব কাটিব পিটিব। 83 চনৰ পৰা 85লৈ হিতেশ্বৰ শইকীয়াৰ নেতৃত্বত কংগ্ৰেছৰ চৰকাৰ আছিলে। সেইখিনি সময়ত আপোনালোকে জানে অসমত বিভিন্ন পৰিস্থিতি হৈছিল, যিবিলাক আপোনাৰ অসম আন্দোলন হৈছিল, তাৰপিছত 1979 চনত আলফাৰ জন্ম হৈছিল আৰু বিভিন্ন উগ্ৰপন্থী সংগঠন আছিল। তেনে সময়ত চৰকাৰ এখনৰ দায়িত্ব আছিল আইন শৃংখলা ৰক্ষা কৰা, শান্তি ব্যৱস্থা বৰ্তাই ৰখা। তেনে সময়ত নিশ্চিতভাৱে তেওঁলোকে কিছু উৎকৰো আইন বিৰুদ্ধ কাম কৰিছিল, যাৰ বাবে প্ৰশাসনে ব্যৱস্থা লৈছিল। ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই উঠিয় দিলে প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পক্ষত। তেখেতে কৈছে যে হিতেশ্বৰ শইকীয়াৰ দিনত তেখেতক অসমত অত্যাচাৰ কৰা হৈছিল। মই এগৰাকী কংগ্ৰেছী হিচাপে গৌৰৱান্বিত যে অসমত বিভেদকামী ৰাজনীতি শক্তিবিলাকক প্ৰতিহত কৰিবৰ কাৰণে কংগ্ৰেছৰ যি নীতি, সেই নীতিক সৰুগত কৰি হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই বিভাজনকামী শক্তিবিলাকৰ বিৰুদ্ধে এক কঠোৰ স্থিতি গ্ৰহণ কৰা বুলি কালি অমিত শ্বাহ ডাঙৰীয়াই যি বক্তব্য দিছে, তাৰ কাৰণে মই কংগ্ৰেছ হিচাপে গৌৰৱান্বিত। আৰু মই ভাবোঁ যে হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ যি নীতি এই বিভাজনকামী ৰাজনীতিৰ বিৰুদ্ধে, সেই নীতি অনাগত দিনত কংগ্ৰেছ দলৰ স্থিতি অব্যাহত থাকিব। এনেদৰে এতিয়া ৰাজনীতিত পুনৰ চৰ্চা হৈছে প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ নাম। প্ৰয়াত শইকীয়া বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰো আছিল ৰাজনৈতিক গুৰু। প্ৰয়াত শইকীয়াৰ শিষ্যত্ব গ্ৰহণ কৰিয়েই বৰ্তমান ৰাজনৈতিক কেৰিয়াৰৰ উচ্চ শিখৰত স্থান লাভ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভিডিঅ' জাৰ্ণেলিষ্ট বিগুৰ সহযোগত হিমাংশু চহৰীয়াৰ ৰিপৰ্ট, অসম লাইভ 24।